কেনে আছে বিজয় কৃষ্ণ গোস্বামী? বাটে পথে অনাই বনাই ঘূৰিছে বিজয় কৃষ্ণ গোস্বামী, পিন্ধনত লুঙি আৰু শ্বাৰ্ট, নাই ভৰিত চেণ্ডেল। আৰ্থিক দৈন্যতাৰ বাবে চিকিৎসাৰ অভাৱত মানসিক ভাৰসাম্য হেৰুৱাই এতিয়া অনাই বনাই ঘূৰিছে বিজয় কৃষ্ণ গোস্বামী। কিন্তু কোন এই বিজয় কৃষ্ণ গোস্বামী? আজি আমি এইজন বিজয় কৃষ্ণ গোস্বামীৰ বিষয়ে ক'ব বিচাৰিছোঁ। বিজয় কৃষ্ণ গোস্বামী এসময়ত এবিভিপিক প্ৰতিনিধিত্ব কৰিছিল বিজয় কৃষ্ণ গোস্বামীয়ে। লংকা কলেজৰ পৰা সাধাৰণ সম্পাদক হৈছিল বিজয় কৃষ্ণ গোস্বামী। রামকৃষ্ণ ঘোষৰ একালৰ সহপাঠীও আছিল তেওঁ। বিধায়ক রামকৃষ্ণ ঘোষৰ একালৰ সহপাঠী অর্থাৎ বিজেপি কর্মী বিজয় কৃষ্ণ গোস্বামীৰ খবৰ লবলৈ এতিয়া কাৰো আসরি নাই। এনেদৰে এতিয়া মানসিক ভারসাম্য হেরাই অনাই বনাই ঘুরিছে বিজয় কৃষ্ণ গোস্বামী। এনেকা পরিস্থিতি হয়েছে এইটে, মানে মানুষজন এমএলএ স্ট্যান্ড করেছিল 1996 সনত, তারপরা এবিপি নিউ হেরিত আছিল আমার রামকৃষ্ণ ঘোষর লগত জিএস হয়েছিল এবিপি হেরির পর হুজাই হুজাই কলেজের। গতি এতিয়া তো বর্তমান কোনো সরকারি ফালর পর কোনো আমি একো পোৱা নাই, আৰু পাবলৈও চেষ্টা কৰা মানুহবিলাকো আহে যায়, কিন্তু তাৰ গুৰুত্ব নিদিয়ে। কিন্তু বিজেপি 96 চনতে তেখেতে বিজেপিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছিল, তথাপি হাৰিছিল। তথাপিতো কিন্তু তেওঁ একনিষ্ঠ কৰ্মী বুলি ক'ব লাগিব কিন্তু বৰ্তমান সময়লৈকে তেওঁৰ আজিলৈকে কোনো এজন কৰ্মীৰ কিন্তু খবৰ লোৱা আমাৰ পৰিলক্ষিত হোৱা নাই। কি ক'ব এই সম্পৰ্কত? আজিলৈকে আহে যায় কিন্তু খবৰ লয়, কিন্তু একো তাৰ মানে গুৰুত্ব নিদিয়ে এইবিলাকেই। 1996 চনতেই বিজেপিক প্ৰতিনিধিত্ব কৰিছিল বিজয় কৃষ্ণ গোস্বামীয়ে। 1996 চনৰ বিধানসভা নিৰ্বাচনত অসমৰ ৰাজনৈতিক দৃশ্যপটত বহুতো লক্ষণীয় পৰিৱৰ্তন দেখা গৈছিল। শাসক দল ভাৰতীয় জাতীয় কংগ্ৰেছৰ বিৰুদ্ধে দুৰ্নীতি, ৰাজ্যখনৰ বিৰোধী কাৰ্যকলাপ ৰোধ কৰিবলৈ চৰকাৰী যন্ত্ৰটোৰ বিশেষকৈ আৰক্ষী সশস্ত্ৰ বাহিনীৰ নিৰ্বিচাৰ ব্যৱহাৰ আদিৰ বাবে জনৰোষে গা কৰি উঠিছিল। সেই বছৰতে হোজাই বিধানসভা সমষ্টিৰ পৰা বিজেপিক প্ৰতিনিধিত্ব কৰি নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল বিজয় কৃষ্ণ গোস্বামীয়ে। আজকে দিন নাহিল 1996 চনতেই হোজাই সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰা বিজয় কৃষ্ণ গোস্বামী ডাঙৰীয়াৰ। মই সহযোগীক প্ৰথমতে এটা দৃশ্য দেখুৱাবলৈ অনুৰোধ কৰিম। আচলতে এগৰাকী ব্যক্তি, যিগৰাকী ব্যক্তিয়ে 1996 চনতে হোজাই বিধানসভা সমষ্টিত বিজেপিৰ হৈ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল, আৰু সেই কৰ্মীজন বিজেপিৰ যিজন কৰ্মী বিজয় কৃষ্ণ গোস্বামী, তেখেতেই কিন্তু এতিয়া তেখেতৰ নাই কোনো আচ্ছেদিন। যিহেতুকে ক'ব লাগিব ৰাজ্যত বিজেপি চৰকাৰ, কেন্দ্ৰত বিজেপি চৰকাৰ, কিন্তু পুৰণা বিজেপি কৰ্মীৰ এতিয়াও কিন্তু আচ্ছেদিন আহি পোৱা নাই। সমগ্ৰ দৃশ্য মই পুনৰ দেখুৱাইছোঁ। এইদৰে এক কদৰ্যময় পৰিৱেশত তেওঁ বসবাস কৰিবলগীয়া হৈছে। তেওঁৰ নাই কোনো গুৰুত্ব বৰ্তমান সময়ত, কিন্তু কোনো দলীয় কৰ্মকৰ্তাৰ নাই গুৰুত্ব। আনকি যিগৰাকী লামডিঙৰ বিধায়ক আছে, বিধায়কগৰাকীৰো আজিলৈকে সময় হোৱা নাই। সেই 96 চনৰ পৰা বিজেপিৰ হৈ কাম কৰি অহা, সংগঠনৰ হৈ কাম কৰি অহা এই লোকজনৰ খবৰ লৈ লংকাৰ পৰা গৌতম মেছৰ ৰিপৰ্ট, এ নিউজ 24x7।